চিকিৎসা বিজ্ঞান বনাম বেজালি। মাটিতে পাৰি দিয়া বিছনাত শুই আছে এগৰাকী কিশোৰী। কিশোৰীগৰাকীক বেৰি লৈ চাৰিওফালে চলিছে এদল শিশু কিশোৰীৰ নিৰন্তৰ নৃত্য। কণ্ঠশিল্পীয়ে গাই যোৱা গীতৰ তালে তালে নাচিছে শিশু কিশোৰীৰ দলে। ঘটনাৰ সাক্ষী শ শ লোক। দৃশ্যটো ৰাজপথৰ পৰাই জুমি জুমি চাইছে অগণন লোকে। আজি দুইদিন হ'ল, দুইদিন যোৱাৰ পাছত আজি হাত চাত অলপ লৰাই আছে ভালকে। এতিয়া আমি আশাবাদী যে ছোৱালীজনী নিশ্চয় ভাল হ'ব বুলি। ইয়াতে আপোনাৰ হয়তো অজা জানে সেইটো কি ধৰণৰ হয়, কিন্তু আমি মুখেৰে বা চকুৰে চাই আছোঁ তেওঁলোকে ঘূৰি ঘূৰি জাৰি আছে বা ছোৱালী আছে কেইজনমানী, ছোৱালীৰ দ্বাৰা নাচি আছে গান গাই আছে, তেওঁলোকে জাৰি আছে। এই যে আচহুৱা দৃশ্যটো দেখিছে এইখন অসমৰে বাক্সা জিলাৰ হেলনাৰপাম গাঁৱৰ দৃশ্য। এয়া জন্মৰ পৰাই বিশেষভাৱে সক্ষম 11 বছৰীয়া কিশোৰীগৰাকীক সুস্থ কৰিবলৈ পৰিয়ালটোৱে আশ্ৰয় লৈছে এই আজব ব্যৱস্থাৰ। ধুবুৰীৰ পৰা অহা এটা বেজৰ দলে এইদৰে চিকিৎসা কৰিছে বিশেষভাৱে সক্ষম কিশোৰীগৰাকীক। চিকিৎসা বিজ্ঞানৰ অভূতপূৰ্ব উন্নতিৰ যুগতো এই সকল লোকৰ বিশ্বাস নাই চিকিৎসা বিজ্ঞানৰ ওপৰত, যাৰ বাবে একাংশ অন্ধবিশ্বাসী লোকৰ বাবেই এইদৰে চিকিৎসা ব্যৱস্থাক বিপথে পৰিচালিত কৰিবলৈ সুযোগ পাইছে বেজৰ ভাওলোৱা একাংশ লোকে। বৰপেটাৰ পৰা নিৰঞ্জন দাস, News18 অসম নৰ্থ ইষ্ট। চিকিৎসা বিজ্ঞান বনাম বেজালি। মাটিতে পাৰি দিয়া বিছনাত শুই আছে এগৰাকী কিশোৰী। কিশোৰীগৰাকীক বেৰি লৈ চাৰিওফালে চলিছে এদল শিশু কিশোৰীৰ নিৰন্তৰ নৃত্য। কণ্ঠশিল্পীয়ে গাই যোৱা গীতৰ তালে তালে নাচিছে শিশু কিশোৰীৰ দলে। ঘটনাৰ সাক্ষী শ শ লোক। দৃশ্যটো ৰাজপথৰ পৰাই জুমি জুমি চাইছে অগণন লোকে। আজি দুইদিন হ'ল, দুইদিন যোৱাৰ পাছত আজি হাত চাত অলপ লৰাই আছে ভালকে। এতিয়া আমি আশাবাদী যে ছোৱালীজনী নিশ্চয় ভাল হ'ব বুলি। ইয়াতে আপোনাৰ হয়তো অজাই জানে সেইটো কি ধৰণৰ হয়, কিন্তু আমি মুখেৰে বা চকুৰে চাই আছোঁ তেওঁলোকে ঘূৰি ঘূৰি জাৰি আছে বা ছোৱালী আছে কেইজনমানী, ছোৱালীৰ দ্বাৰা নাচি আছে গান গাই আছে, তেওঁলোকে জাৰি আছে। এই যে আচহুৱা দৃশ্যটো দেখিছে এইখন অসমৰে বাক্সা জিলাৰ হেলনাৰপাম গাঁৱৰ দৃশ্য। এয়া জন্মৰ পৰাই বিশেষভাৱে সক্ষম 11 বছৰীয়া কিশোৰীগৰাকীক সুস্থ কৰিবলৈ পৰিয়ালটোৱে আশ্ৰয় লৈছে এই আজব ব্যৱস্থাৰ। ধুবুৰীৰ পৰা অহা এটা বেজৰ দলে এইদৰে চিকিৎসা কৰিছে বিশেষভাৱে সক্ষম কিশোৰীগৰাকীক। চিকিৎসা বিজ্ঞানৰ অভূতপূৰ্ব উন্নতিৰ যুগতো এই সকল লোকৰ বিশ্বাস নাই চিকিৎসা বিজ্ঞানৰ ওপৰত, যাৰ বাবে একাংশ অন্ধবিশ্বাসী লোকৰ বাবেই এইদৰে চিকিৎসা ব্যৱস্থাক বিপথে পৰিচালিত কৰিবলৈ সুযোগ পাইছে বেজৰ ভাওলোৱা একাংশ লোকে। বৰপেটাৰ পৰা নিৰঞ্জন দাস, News18 অসম নৰ্থ ইষ্ট।